আছো মেডিকেল সায়েন্স। আৰু মোৰ লগতে ইয়াতে এতিয়া অসমৰ পৰা প্ৰায় 100-150 ষ্টুডেণ্ট আবদ্ধ হৈ আছে ইউক্ৰেইনত। চৰকাৰক কি জনাবা? আৰু চৰকাৰক জনাওঁ যে আমি যেনেকৈ ইয়াতে আবদ্ধ হৈ আছোঁ, আমাৰ ঘৰৰ মানুহে ইমান প্ৰব্লেম ফেচ কৰি আছে, চিন্তা কৰি আছে, আমিও ইয়াতে ইমানখিনি কষ্টত আছোঁ, টোপনি নাই, খোৱা লোৱাৰ শ্বৰ্টেজ হৈ আছে। তেওঁলোকে যিমান সোনকালে পাৰে আমাক ইয়াৰ পৰা উলিয়াই লৈ যোৱাত সহায় কৰে। খোৱা লোৱাৰ ক্ষেত্ৰত কিবা অসুবিধা হৈছে নেকি? খোৱা লোৱাৰ ক্ষেত্ৰত আমি এতিয়া তিনিদিন আগত যি কিনি আনিছিলোঁ বজাৰৰ পৰা, সেইখিনি এতিয়ালৈকে খাই থাকিব লগা হৈছে, লাহে লাহে সেইবিলাকো শেষ হৈ আহিব ধৰিছে। তোমাৰ লগত অসমৰ কিমানমান ষ্টুডেণ্ট আছে এতিয়া? আৰু প্ৰায় 100-150 ষ্টুডেণ্ট আমাৰ লগত আছে এতিয়া। আৰু যিমান জেগা আছে ইয়াতে ইউক্ৰেইনত, সৰু সুৰাকে কৈ আছে নোহোৱা নহয়। এতিয়া পৰিৱেশ কেনেকুৱা এতিয়া বৰ্তমান? চব ৰেডি হ'ম আৰু। মোৰ ল'ৰাজনৰ নাম হীৰকজ্যোতি হাজৰিকা, ইউক্ৰেইনৰ চুমি ইনষ্টিটিউটত আছে, চিকিৎসা বিজ্ঞান পঢ়ি আছে। এতিয়া তাতে মানে যিটো যুদ্ধ হৈছে, এই যুদ্ধৰ কাৰণে তেওঁলোকে আহিব পৰা নাই আৰু ঘৰ ৰুমৰ ভিতৰতে থাকিব লগা হৈছে। চৰকাৰৰ ওচৰত, অসম চৰকাৰৰ ওচৰত প্ৰধান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো মই অনুৰোধ জনাইছোঁ, আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো মই প্ৰাৰ্থনা কৰিছোঁ যে তাতে যিখিনি অসমৰ ল'ৰা ছোৱালী আৱদ্ধ হৈ আছে, সেইখিনিক তাৰ পৰা অতি শীঘ্ৰে উদ্ধাৰ কৰি আনিবলৈ মই প্ৰাৰ্থনা। জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি হাচাৰ্য ভৰতৰাণ।